আমার এবছর পূজা আমি অলপ ভালকৈ আমি পাতিছোঁ, যিমানখিনি আমার খাদ্য এষ্টিমেটেড যিমান বাজেট যিমানখিনি আছে সেইটোত আগতে কোৱা হৈছে যে দেট ইজ আৱাৰ 12 লাখ। কিন্তু আমি অকল পূজা বুলি পূজাটো নহয়, আমি বস্তুটো হয় শিক্ষামূলক পূজা যোনটো কৰিব লগা হয় এইটোৱে কৰি আছো। দেট ইজ আৱাৰ ট্ৰেডিশ্যনছ। যোৱা বছৰ আমি ইয়াত যেনেকুৱা গ্ৰীণ যোনটো মানে এনিমেল গড় সেইবিলাক ফৰেষ্টাৰী ছেভ কৰাৰ কাৰণে তাৰ আগতে যেনে কৈছে এনভাইৰমেণ্টৰ ওপৰত কৰিছিলোঁ, সেনেকুৱা আমি প্ৰত্যেকবাৰ শিক্ষণীয় কোনো এটা বস্তু কৰিব কৰোঁ। কাৰণ এইটো বস্তু আমি অলপ কৰি আছোঁ কিয়, আমাৰ ইয়াত গোটেই শিক্ষা প্ৰতিষ্ঠান যিবিলাক আছে ইয়াত যেনেকুৱা কে চি দাস কমাৰ্চ কলেজ, YWCA, নিকলছ, কাৰণ আমাৰ এইবিলাক ভিজিটৰ যিবিলাক হয় চব ষ্টুডেণ্ট, ইহঁতক মেছেজ দিয়া কাৰণে এইবাৰ আমি কৈছোঁ চাইণ্টিফিক চাইণ্টিফিক জানে চন্দ্ৰযান প্ৰজেক্ট যোনটো হৈছিল সেইটো এটা পদক্ষেপ। লাষ্ট মোমেণ্টত কিবা এটা মিছআপ হ'ল সেইটো বেলেগ কথা, কিন্তু বস্তু যে প্ৰচেষ্টাটোৰ যোনটো হৈছে যে আমাৰ ভাৰতৰ নামটো মহাকাশ যোনটো বস্তু হয় তাকে জানক আমি অগ্ৰগণী বাট পথ কৰিছোঁ। আৰু কৰাৰ কাৰণে এইবাৰ আমি অলপৰ কাৰণে হ'লে পিছুৱাই গ'লোঁ, 5% নহ'ল। অহাবাৰ আমাৰ এইটো আশা কৰোঁ যে আমাৰ ইছৰ' যোনটো কৰিব সেইটো বস্তু সফল হ'ব। বাজেট আমাৰ মোটামুটি 12 লাখ বাজেট, আৰু আমি এক্সপেক্ট কৰি আছোঁ যে মানে আমাৰ ইয়াত দৰ্শনাৰ্থী যিমান হ'ব 10-12 লাখমান আহিব। কাৰণ যোৱা বছৰ আমি 8 প্লাছ আছিল আমাৰ এষ্টিমেটেড যোনটো, কাৰণ আমি মেনোমিটাৰ বহোৱা নাই কিন্তু আমি এটা আন্দাজ কৰিব পাৰিছোঁ।